প্রথমে হিয়া হওয়া তোকে কয়ে লোম ন প্রশ্নটা কই দিলে ভাল হয় হয় যাকালি দেখি সোশ্যাল মিডিয়াত হীরা হরণীয়াই মোক মানে অর্ডিনারি মানুষ বলে কৈছে মই অর্ডিনারি মানুষেই সত্য কথাই কৈছে তার কারণে তেওঁ ধন্যবাদ জানাইছো কারণ মই সাংসদ বা বিধানসভার সদস্য বা মন্ত্রী নহয় সাধারণ মানুষেই মই সাধারণ মানুষ হিসাবে থাকাটো বিচাৰো গতি সাধারণ মানুষ হয়েও রাইজর সেবাত বিশেষ আমার প্রাক্তন সতীর্থসকলের পুনঃসংস্থাপনের ক্ষেত্রে কেনকৈ কাম করব পাৰো এই কথাটোৱে মই চিন্তা করে আছো আর আজি যখন ইয়াত ছাগলী ফার্ম উদ্বোধন হব এই একদম মই ডাঠি কব পাৰো যে মোৰ একান্তিক প্রচেষ্টার ফলতে এই সফল হয়েছে আর একেলগতে আর এখন দাইরং গোয়ালপাড়াটো মানে গাহরি প্রজেক্ট এটা হয়েছিল সেই মাটির সমস্যার কারণে হওয়া নাই আর এই কথা ঠিক যে সাধারণ মানুষ হিসাবে বা অর্ডিনারি মানুষ হিসাবে হলেও মই আমার সদস্য সকলক পুনঃসংস্থাপনের ক্ষেত্রে যিমান পাৰো চেষ্টা করে গেছো আর চেষ্টা করে যাম হীরা হরণীয়ার বক্তব্যত মই কেতিয়াও পিছ নোহোঁকো কিন্তু এটা কথা দুঃখ লাগে যে হীরা হরণীয়া যোৱা পাঁচ বছরে তেওঁ এমপি হয়ে থাকিল ২৫ কোটি টাকা তেওঁ পায় বুলি মই শুনিছো মই দেখা নাই পায় বুলি শুনিছো যে সাংসদর এটা পুঁজি থাকে তেওঁ কিন্তু সেই ২৫ কোটি টাকা আমার সদস্য সকলের ক্ষেত্রে মই কতো পোৱা নাই যে পুনঃসংস্থাপনের ক্ষেত্রে কবাত তেওঁ ব্যয় কৰিছে বুলি আৰু আজি আমার প্রাক্তন সদস্য সকল তেওঁৰে এসময়ের সতীর্থ নীলু চক্রবর্তী নলবাৰীৰ তেওঁৰ সন্তান আজি এতিয়া পঢ়ি আছে বিটেক ফার্মা পঢ়ি আছিলে তেওঁ এতিয়া তিনি মাহৰ মানে মাহিলী বেতন দিব নোৱাৰ কাৰণে তেওঁক স্কুলৰ মানে কলেজৰ পৰা বহিষ্কাৰ কৰি দিছে মানে নাম বাদ দি দিছে গতিকে তেওঁৰ নিচিনা এটা সতীর্থই থাকি এজন সাংসদ সদস্য হৈ এই যিসকল আমাৰ শহীদ পৰিয়াল আছে তেওঁলোকৰ খবৰ নৰখাটো আমি বৰ দুঃখজনক কথা গতিকে হীরাহনিয়াক আহ্বান জানাইছো আহক আপুনি ৰাজনীতি নকৰি অকণ্ঠত আমাৰ শহীদ পৰিয়াল আৰু আমাৰ সতীর্থসকলৰ তেওঁলোকৰ সমস্যা আজি বুজিবলৈ চেষ্টা কৰক ইয়াৰ পিছতে তেওঁ আৰু এটা অভিযোগ আনিছে যে মই নেকি 1997 চনৰ 21 ডিসেম্বৰত যেতিয়া বাংলাদেশত ধৰা পৰিছিলোঁ মোৰ পৰিবাৰৰ জন্মদিন উদযাপন কৰিবলৈ গৈছিলোঁ চক মই গাঁৱত জন্ম হোৱা ল'ৰা মোৰ পৰিবাৰো গাঁৱৰ ছোৱালী আমাৰ গাঁৱত কেতিয়াও এই জন্মদিন পতাৰ সেইটো মানে অনুষ্ঠান আমি কেতিয়াও দেখাও নাই পতাও নাই আই বোপাহঁতে খেতি কৰি ডাঙৰ হৈছে গতিকে আমাৰ আই বোপাহঁতে কেতিয়াও মানে জন্মদিন পতা নাছিল মোৰ পৰিবাৰো পতা নাছিল আমি এইটো মোৰ এতিয়া ল'ৰা ছোৱালী দুটা আছে এই ল'ৰা ছোৱালী দুটাকো আমি জন্মদিন নাপাতোঁ জন্মদিনটো বিশেষকৈ আমাৰ বুজোৱা সংস্কৃতি বুলি ভাবি আমি তাক সংগঠনত থকাৰ পৰা আমি মানে পালন কৰি অহা নাই আৰু নকৰোঁ গতিকে তেওঁ কেনেকৈ সপোন দেখিলে যে মই মোৰ পৰিবাৰৰ জন্মদিন পালন কৰিবলৈ গৈ ঢাকাত ধৰা পৰিছিলোঁ এই কথাটো খুব হাস্যকৰ গতিকে আজি মই যদি জন্মদিনে পালন কৰিবলৈ গৈছিলোঁ ঢাকালৈ তেতিয়াহ'লে অৰবিন্দ ৰাজখোৱা চিত্ৰবন হাজৰিকা সচদৰ চৌধুৰী ৰাজু বৰুৱা তেওঁলোক গৈতো তাত গ্ৰেপ্তাৰ হৈছিল তেওঁলোকে কি জন্মদিন পালন কৰিবলৈ গৈছিল নেকি মই সেইটো আমাৰ হীৰা হৰণীয়াক প্ৰশ্ন কৰিছোঁ তেওঁলোকেও কি সকলোৱে জন্মদিন পালন পৰিবাৰৰ জন্মদিন পালন কৰিবলৈ গৈছিল নেকি তাইলৈ তেওঁতো জানে যুক্তিৰ খাতিৰত যুক্তি বিচাৰ এটা যুক্তি দিয়াটো উচিত নহয় যাত বাস্তৱতা থাকে যাত সত্যতা থাকে তেনে কথাহে তেওঁৰ নিচিনা এজন দায়িত্বশীল সাংসদে বক্তব্য ৰখা উচিত বুলি ভাবোঁ না টার্গেট কৰি টার্গেট কৰি লৈছে এইটো কাৰণে মই যোৱা এই 12 তাৰিখে নাই কে তাৰিখে 18 তাৰিখে যোৱা 18 তাৰিখে কুমাৰিকটাত এখন সভা কৰিছিলোঁ তাত বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰী আৰু বিশ্বজিৎ দৈমাৰী আৰু লোকেল এমএলএ ইমানুৱেল মুছাহাৰী আছিল তেওঁলোকৰ লগত এখন সভা কৰিছিলোঁ তেওঁলোকক আমি এটাই জনাইছোঁ আহ্বান জনাইছোঁ যে আমাৰ সতীৰ্থসকল আমাৰ পুনঃসংস্থাপনৰ ক্ষেত্ৰত তেওঁলোকে যাতে সহযোগিতা কৰে আমাৰ শহীদ পৰিয়ালসকলক যাতে তেওঁলোকে আৰ্থিকভাৱে সাহায্য দিয়ে কিন্তু তেওঁলোকে শহীদ পৰিয়ালসকলক সাহায্য দিয়াৰ কথা ইতিমধ্যে হাগ্ৰামা মহিলাৰ ঘোষণা কৰিছে আমাৰ সদস্যসকলক পুনঃসংস্থাপনৰ ক্ষেত্ৰত কোকৰাজাৰত হাগ্ৰামা মহিলাৰীয়ে 204 বিঘা ভূমি দিছে তাত এটা ঘৰ বনাই দিছে আমাৰ সদস্যসকল থকাৰ কাৰণে আৰু তাত এতিয়া অসম চৰকাৰৰ মুখ্যমন্ত্ৰী গ্ৰাম্য বিকাশ যোজনাৰ অধীনত 35 লাখ টকাৰ আপেল বগৰী ড্ৰেগন ফ্ৰুট তাৰপিছতে হালধি পুখুৰী এটা মাছ পালনৰ কাৰণে এই ব্যৱস্থাখিনি কৰা হৈছে এইখিনি কিন্তু সম্পূৰ্ণ মই ডাঠি ক'ব পাৰোঁ যে মোৰ ব্যক্তিগত উদ্যোগত মই কৰিছোঁ এইখিনি নৱহৰণীয়া 5 বছৰ তেওঁ সংসদ সদস্য হৈ থাকি তেওঁ কিন্তু এইখিনি কৰা নাই তেওঁ কৰাৰ সম্পূৰ্ণ ক্ষমতা আছিল তেওঁ এটা ৰাজনীতি কৰিছে তেওঁ আলফা যদি নহ'লহেঁতেন তেওঁ
কোনে চিনি পালেহেঁতেন? মই যদি আলফা নহ'লোহেঁতেন মোক আজি অনুপ চেতিয়া হিচাপে কোনে চিনি পালেহেঁতেন? অসমৰ মানুহে কোনে চিনি পালেহেঁতেন? গতিকে মই যাৰ পৰা মোক চিনাক্ত হ'ল মোৰ অতীতটো কেতিয়াও পাহৰি যাব নালাগে। মই হীৰা হৰণীয়াক অনুৰোধ জনাইছোঁ, আপুনি নিজৰ অতীতটো পাহৰি নাযাব। আপুনি আলফাৰ কাৰণেই আপুনি সংসদ সদস্য হৈছে এই কথাটো আপুনি পাহৰি নাযাব। আৰু যদি ভাবে যে আলফা নকৰাকৈ মই সংসদ সদস্য হ'লোঁ সেইটো এটা ভুল ধাৰণা। গতিকে আপুনি য'ত জন্ম হৈছে আপোনাৰ তাক পাহৰি যোৱাটো, অতীতক পাহৰি যোৱাটো কেতিয়াও উচিত নহয়। এই কথাটো মাননীয় সাংসদ সদস্য আমাৰ এই সময়ৰ সতীৰ্থ হীৰা হৰণীয়াক বিশেষভাৱে অনুৰোধ জনাইছোঁ। আপোনাৰ এতিয়া ধৰক আপোনাৰ যিটো বি টি এ ডি লাগিলে আপোনাৰ জনপ্ৰিয়তা এটা ধৰক বাঢ়িছে, ধৰক আপুনি ধৰক বিভিন্ন ধৰণৰ কাম কাজ কৰা বুলি ইতিমধ্যে ক'লে, গতিকে আপুনি পূৰ্বলৈ হয়তো আপুনি ৰাজনৈতিক দল খুলিব বুলি তেনেকুৱা আক্ৰমণ কৰিছে? নহয়, এতিয়া তেওঁলোকক ভাবিব, ৰাজনৈতিক দল খোলো নে কি কৰোঁ সেইটো পিছৰ কথা। কাৰণ তেওঁতো কিবা এটা চিন্তা কৰিছে। কাৰণ এটা কথা হৈছে কি, আমি আমাৰ বিশেষকৈ মোৰ ব্যক্তিগত স্বাৰ্থৰ কথাটো মই চিন্তা কৰা নাই। এতিয়া ব্যক্তিগতভাৱে মই লাভালাভ হৈছোঁ বুলি বহু কথা ওলাব সেইটো তাৰ কাৰণে মই মানে ভীতিগ্ৰস্ত নহয়। কিন্তু মই ভাবোঁ আমাৰ যিসকল সতীৰ্থ এইসকলে দুবেলা দুমুঠি ভালকৈ খাবলৈ পাওক, মই এইটো কথা বিচাৰিছোঁ। আমাৰ শ্বহীদ পৰিয়ালসকলক যাতে সসন্মানেৰে তেওঁলোকে তেওঁলোকৰ সন্তানসকলে জীয়াই থাকিব পাৰে, সেই দুবেলা দুমুঠি খাই পেলাই এটা বাসস্থানৰ ব্যৱস্থা কৰিব পাৰে, সেই কথাটো চিন্তা কৰিয়েই মই বি টি চি অঞ্চলতে হওক বা সমগ্ৰ অসমতে এই আমাৰ সংস্থাপনৰ কাৰণে কামখিনি কৰি আছোঁ। আৰু এইখিনি দেখিয়েই তেওঁৰ যিহেতু এতিয়া বি টি এ ডিত কিবা সেনা বনাইছে কিবা বনাইছে, এইখিনি তেওঁ বাধাগ্ৰস্ত হ'ব বুলি ভাবিয়েই মই তাত প্ৰতিদ্বন্দ্বিতা হৈছোঁ বুলি ভাবিয়েই তেওঁ এইখিনি বক্তব্য ৰাখিছে বুলি মোৰ ধাৰণা হয়।